জিয়ন একা বেকা পথেরে যাত্রা আমার তুমি আর মই জিয়ন এই শুটিং পার কেইটামান শটৰ পৰা বিক্ৰী কৰিছে এতিয়া ৰিলৰ এক্টৰে মানে মোৰ মিছেছ ৰূপদাৰী এক্ট্ৰেছক ৰাস্তাৰ পৰা যে ধৰি আনে শ্লেব এটা দিবলগীয়া হ'ল সেইটো মোৰ একদম এটা মানে হাৰ্টত কিয় বিশেষ এটা পাছ কৰি গৈছা ময়ো কৰিছোঁ এনেকৈ এনেকুৱাকৈ ৰিয়েলিটি এনেকৈ পাছত সত্যটো প্ৰকাশ পাইছে অন্তৰত মানে কিবা এটা মানে পিন্ধিছিলে মই যথেষ্ট মানে অনুভৱ কৰিছিলোঁ গোটৰ ভিতৰত বৰ দুখ পাইছিলোঁ যে এনেকুৱা ঘটনা যাতে আনৰ জীৱনত কেতিয়াও হৈ নাথাকে আৰু এই চিনেমাখন বনাইছে বিশ্বজিৎ বৰাই মোক কৈছিলে যে এনেকুৱা ধৰণৰ এটা প্লট কৰি বনাম আপুনি কি কৰে ইচ্ছা কৰিছা আৰু এই মেছেজটো যদি সমাজত দিব খোজা ভালৰে কথা যিটো বস্তু আমি আগতে জীৱনত ভবা নাছিলোঁ এতিয়া মোৰ ব্যক্তিগত মানে জীৱনত মই প্ৰায় আজি 4 বছৰে কেনেকুৱা ধৰণৰ কষ্ট ভোগ কৰিব লগা হৈছে মানসিক চাপ কেনেকুৱা ধৰণে কৰিছে নিজৰ বেমাৰ আজাৰ কেতিয়াবা কৰিছে তাকো লৈ মই মানে ডাক্তৰৰ ওচৰলৈ যাওঁ বুলি সময় দিও যাব নোৱাৰোঁ যিহেতু তেওঁ প্ৰতিদিনেই এই প্ৰাতঃ কৰ্ম কৰিবলগীয়া যিটো কথা সেই কথাটো লৈও মই অল দি টাইম কচাচ হৈ থাকিব লাগে ঘূৰিব লাগে দাদা কি ফিল কৰিছা নেকি টেণ্ডেঞ্চি আছে নেকি হা মই দেখাই দিছোঁ এনেকুৱা ধৰণৰ কথাবিলাক মই এইবিলাক কথাত আবদ্ধ হৈ থাকিব লাগে আৰু এই কামটো আনৰ দৰে কাম কৰা মানুহক কৰাই দিব নোৱাৰে তেতিয়া মই নিজে এংগেজ হৈ থাকোঁ কাম নহ'লেও নকৰিলেও টেণ্ডেঞ্চি নাথাকিলেও মই ফিল কৰি থাকিব লাগে গতিকে মই এনেধৰণে আবদ্ধ হৈ থাকোঁ যে মই কৰিবলগীয়া কাম এটালৈও মই ওলাই যাব নোৱাৰোঁ মোৰ ব্যক্তিগত বা অন্য সামাজিক কাম এটা থাকিলেও এই নামঘৰলৈকে যাবলৈ কোনোবাই কোনোবাই লগ কৰে যাব নোৱাৰোঁ এনেকুৱা লাগিছে যে মানে মই এই চিনেমাখন যেতিয়া সম্পূৰ্ণ মানে মুক্তি পাব যেতিয়া মুক্তি পাব তেতিয়া মুক্তি পোৱাৰ পিছত মানে অনুভৱ হৈছে শ্বুটিঙৰ পৰা মোৰ অনুভৱ হৈছে যে মুক্তি পোৱাৰ পিছত সমস্ত ঘটনা ক্ৰমটো যেতিয়া মানে একাধিকবাৰে দেখি দেখিবলৈ পাওঁ তেতিয়া যেন মানে এই শ্বুটিঙৰ পৰা মোৰ আচলতে কৈ দিছে এনেকৈ ধৰণৰ প্ৰকাশকৈ মুক্তি লাভ কৰাৰ পিছত মই মানে জীৱনৰ যে বেক কৰি যাম 4 বছৰ এনেকুৱা এটা অনুভৱ কৰিছোঁ